বুৰঞ্জী প্ৰসিদ্ধ চৰাইদেউ জিলা সীমা নিৰ্ধাৰণ দাবী সমিতি আৰু চৰাইদেউ জিলা প্ৰতিটো জাতি জনগোষ্ঠীয় সকলো দল সংগঠনে মিলি আজি এখন আমি সংবাদমেল আয়োজন কৰিছোঁ। কাৰণ হৈছে কি, চৰাইদেউ জিলাত চৰাইদেউ মৈদামসমূহ অন্তৰ্ভুক্ত হোৱা নাই। এইটো আচলতে অতি লাজৰ আৰু পৰিতাপৰ বিষয়। এটাই কথা হ'ল যে কি, চৰাইদেউ মৈদামক লৈয়ে চৰাইদেউ জিলাখন গঠন হৈছিল, কিন্তু আজি পৰ্যন্ত চৰাইদেউ জিলাত চৰাইদেউ মৈদামসমূহ অন্তৰ্ভুক্ত হোৱা নাই। আপোনালোকে গম পাইছে ইতিমধ্যে চৰাইদেউ বিশ্ব ঐতিহাসিক ক্ষেত্ৰ হ'বৰ কাৰণে গৈ আছে। বিশ্ব ঐতিহাসিক ক্ষেত্ৰ হোৱা আগমুহূৰ্তত আচলতে আমি এটা কথাই দাবী জনাব বিচাৰোঁ যে কি, চৰাইদেউ মৈদামসমূহ চৰাইদেউ জিলাত অন্তৰ্ভুক্ত হ'ব লাগে। আপোনালোকে জানে যে 1983 চনৰ 15 আগষ্টত চৰাইদেউ মহকুমা গঠন হৈছিল, আৰু এই চৰাইদেউ মহকুমা গঠন হওঁতে আমাৰ চৰাইদেউৰ মৈদামসমূহ আমাৰ চৰাইদেউ মহকুমাৰ ভিতৰতে অন্তৰ্গত হৈ আছিল। আৰু আমি সকলোৱে জানো যে আমাৰ চৰাইদেউৰ মৈদামসমূহ চৰাইদেউবাসীৰ কাৰণে এটা স্বাভিমান, এটা গৌৰৱৰ বিষয়। কিন্তু যেতিয়া 2015 চনৰ যেতিয়া 15 আগষ্টত চৰাইদেউ জিলা গঠন হ'ল, তেতিয়া সেই মৈদামসমূহ, চৰাইদেউৰ মৈদামসমূহ শিৱসাগৰ জিলাৰ ভিতৰত অন্তৰ্ভুক্ত হৈ গ'ল। গতিকে চৰাইদেউৰ মৈদামসমূহ চৰাইদেউৰ মৈদামসমূহ অবিহনে চৰাইদেউ জিলাৰ অস্তিত্ব, চৰাইদেউ জিলাৰ আচলতে অস্তিত্বই নাথাকিব। সেইকাৰণে আমি গোটেই সংগঠনসমূহে লগ লাগি আমি বুৰঞ্জী প্ৰসিদ্ধ চৰাইদেউ জিলা সীমা নিৰ্ধাৰণ দাবী সমিতি বুলি এখন সমিতি গঠন কৰিছিলোঁ, আৰু এই সমিতিয়ে আমি একেৰাহে আমি চেষ্টা কৰি আহিছোঁ যে চৰাইদেউ মৈদামসমূহ যাতে আমাৰ চৰাইদেউ জিলাৰ ভিতৰত অন্তৰ্ভুক্ত হয়। আৰু এই বিষয়ে আমি যোৱা 11 এপ্ৰিল 2023 তাৰিখে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এখন স্মাৰকপত্ৰ প্ৰদান কৰিছিলোঁ, আৰু তেখেতে এইটো আমাক আশ্বাস দিছিলে যে ডিলিমিটেশ্যন কমিটি শেষ হোৱাৰ পিছত আমাৰ চৰাইদেউ মৈদামসমূহ চৰাইদেউ জিলাৰ ভিতৰত অন্তৰ্ভুক্ত কৰিব পৰা যাব। কিন্তু বৰ পৰিতাপৰ বিষয় যে ডিলিমিটেশ্যন কমিটি কেতিয়াবাই হৈ গ'ল, কিন্তু আমাৰ চৰাইদেউ মৈদামসমূহ চৰাইদেউ জিলাৰ ভিতৰত অন্তৰ্ভুক্ত নহ'ল। তাৰপিছতো আমি 15 এপ্ৰিল 2023 তাৰিখে অসমৰ মাননীয় ৰাজহমন্ত্ৰী মহোদয়ক আমি আকৌ স্মাৰকপত্ৰ দিছিলোঁ। 26 এপ্ৰিল 2023 তাৰিখে অসমৰ মাননীয় ৰাজ্যপালক আমি এখন স্মাৰকপত্ৰ দিছিলোঁ। 1 অক্টোবৰ 2023 তাৰিখে অসমৰ মাননীয় মুখ্য সচিব মহোদয়ক আমি এখন স্মাৰকপত্ৰ দিছিলোঁ, আৰু লগতে আমি আকৌ 1 ফেব্ৰুৱাৰী 2024 তাৰিখে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আকৌ এখন স্মাৰকপত্ৰ দিছিলোঁ। কিন্তু তেওঁলোকে আমাৰ স্মাৰকপত্ৰৰ প্ৰতি কোনো গুৰুত্ব প্ৰদান নকৰিলে। আৰু শেষত আমি কি কৰিলোঁ যে যোৱা 10 ফেব্ৰুৱাৰী তাৰিখে আমি সোণাৰীত আমি 2 ঘণ্টাৰ কাৰণে এটা অৱস্থান ধৰ্মঘটি কাৰ্যসূচী আমি ল'লোঁ, ল'বলৈ বাধ্য হ'লোঁ। তাৰপিছতো আমি অৱস্থান ধৰ্মঘট লোৱা কাৰ্যসূচী আজি কেইবাদিনো হৈ গ'ল, কিন্তু অসম চৰকাৰে কোনো এই বিষয়ত আমাক একো উত্তৰ দিয়া নাই। এই আমাৰ দাবী মানাৰ সম্পৰ্কত একো কথা আমাৰ লগত আলোচনা কৰা নাই। আৰু সেইকাৰণে আমি আজি আমি সংবাদমেলত আমি আমাৰ আটাচু আছে চৰাইদেউ জিলাৰ, টাইপা আছে, জ্যেষ্ঠ নাগৰিক সন্থা আছে, পেঞ্চনাৰ সন্থা আছে, সদৌ অসম ছাত্ৰ সন্থা চৰাইদেউ জিলা আছে, AJYCPৰ চৰাইদেউ জিলা আছে, গোৰ্খা ছাত্ৰ সন্থা আছে, আচ্ছা চৰাইদেউ আছে, আশা আছে, সাহিত্য সভাৰ চৰাইদেউ জিলা সমিতি আছে, লেখিকা সন্থাৰ সমিতি আছে, কবি সাহিত্য চক্ৰ আছে, সাংবাদিক সন্থা আছে, প্ৰেছ ক্লাব আছে, প্ৰেছ গিল্ড আছে, চৰাইদেউ মৈদাম সংৰক্ষণ সমিতি আছে, আৰু চৰাইদেউ মৈদাম স্মৃতি তৰ্পণ সমিতি আছে। এনেকৈ আমি গোটেইখিনি লগ লাগি আজি গোটেই সংগঠনসমূহ লগ লাগি আমি ইয়াত আজি গোট খাইছোঁ, আৰু আপোনালোকক আমি এখন সংবাদমেল আয়োজন মানে সম্বোধন কৰিছোঁ। আৰু আমি এইটো এটা সিদ্ধান্ত লৈছোঁ যে যদি আমাৰ এই দাবীটো আমাৰ চৰাইদেউ মৈদামসমূহ যাতে যদি আমাৰ চৰাইদেউ জিলাৰ ভিতৰত অন্তৰ্ভুক্ত নকৰে, তেতিয়াহ'লে আমাৰ অহা 26 ফেব্ৰুৱাৰী সোমবাৰে, 26 ফেব্ৰুৱাৰী 2024 তাৰিখ সোমবাৰে আমি চৰাইদেউ জিলা 15-12 ঘণ্টাৰ কাৰণে আমি অসম বন্ধ, অতি চৰাইদেউ জিলা বন্ধ কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ।